हेलो फ्रेंड्स, गुड मॉर्निंग। की खबर आपनालोकर? आज थंबनेल तो देखी आपनलगे निश्चय गम पाइसे सागे वीडियो तो की होर ऊपर होबो किमान खिनि सक्सेस होय ना जानु, किंतु माने सक्सेस होबो पारो, किंतु चेष्टा करिम गुटे खिनि आपनलोगक देखा बोले। तो वीडियो तो ভাল লাগিলে আপোনলোকে শেয়ার কৰি দিব, সকলোকে শেয়ার কৰি দিব, যেন সকলোৱে ভিডিও তো সাব পারে আর সাই পেলে আমি যদি সকলোৱে মিলি আগবাহি যাব পারো তেতিয়া হলে নিশ্চয় সফল হম। জায়গাবোর সাফ সিকুন হয়ে থাকলে সকলোৰে মনটোৱে ভাল লাগে, হয়নে বাৰু? তো আহক তেতিয়া হলে ভিডিও তো আরম্ভ করো। আরম্ভনিতে আমি এটা রই আছে এটা জায়গা, মিস্টারে মার কারণে চেকআপৰ কারণে টিকেট লবলে গৈছে। তো টিকেট লবলে গৈছে আমি আর ধুনমানু আর মই, নেনা আর মই গাড়িত বহি আছো। নেনা চাই দিয়া এফালে। हेलो फ्रेंड्स, गुड मॉर्निंग कह दिया कुआ। तो बहि आसो एफले मिस्टर आहि पाले, आम इतना जाम आहक तेहले वीडियो तो आरम्भ करूँ। पिकनिक कर उठी आम जैसे घर ले जाऊँ बहुत धुनिया स्मृति एट ला मन पेलाओं पिकनिक करूँ कि कथा नाभ पिकनिक जगह परिस्थिति तो कैनवा तो फ्रेंड्स आहक सुन साओ दादा अपना चले इलेको पिकनिकों कारण से। अच्छा, मैं मानी यूट्यूब चेनेल यूट्यूब चेनेल आज प्रथम ने क्या मरान इतना चाकी दी नी फेमिली। अच्छा अच्छा ठीक है। मैं मानने आम इतना तरपते जी परेश लेतेरा नो रिकेस्ट कर डिब्रुगढ़ जो साफ सफाई विभाग मानु थके आपुनी कि विचार यू के हम लगे साफ तो हम लगे हम लगे न साफ हम जी खा भल लगे आप चाकी दिए जी चाकी दिए न तो परेश इन लेतेरा जी मन तो बेहद लगे जाए नाम जैसे रिकेस्ट करनीकेबार जो कर दिए भल लगे रिकेस्ट तो हम लगे जीतु इन धुनिया जगह खेल भंगा खाली भर आपनी कि भावे डस्टबिन केटामान पांच छटामान जो दी दिए सफाई विभाग अपना ভাল হব চাই না ডাস্টবিন তো হলে ভালে আছে হয় একটা জায়গাতে সব পড়িব তো আর দূরে দূরে মানে নিজে নিজে জিগে লাগে পার্টি কইছে সবে সাবচিকন কই গলে তো বেশি ভালো নিশ্চয় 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 ভালো তো এই ডাস্টবিন ব্যবহারটো মানে নহলে হয় এনেকে জলাই মেলি যদি সব সাফা কই যায় তেতিয়া ভাল আছে। হয় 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 হয়। আপনার নাম তো? নাম তো সর্বন গগৈ। কোরপা মরান পাইছে না? আচ্ছা ভাল। बहुत भाल लगिले दे कथा तो शुनी बहुत भाल लगिले। आमी लेतेरा तो साफा करिब पारि बा कि এখন কমিটি আছে বুলি শুনিছো। হয় হয়, তেওঁলোকে কমিটিখানে ধৰক পয়সা পাতি উঠাই আচ্ছা উঠাই পেলাই তেওঁলোকে সাফ চিকুণ কৰাৰ কিবা ব্যৱস্থা কৰিছে। হয় হয়, এতিয়া দেখোন তেনেকে আমি দেখা নাই, আমি বাৰু পিকনিক খাব আহা নাই, কৰিব লাগে এইটো ব্যৱস্থাটো কৰি সুবিধা কৰি ৰাখিব লাগে। হয় হয় ঠিকে ঠিকে, থ্যাংক ইউ, ভাল লাগিলে আপোনাৰ লগত কথা পাতি। কি আপোনাৰ নামটো? দিব্য সোনার। দিব্য সোনার। আৰু আপোনাৰ? মই আইদীপ দাস। আইদীপ দাস, ক'ত যে ঘৰ?
মেডিকেল মোৰ কেম্পাসত এমসি কেম্পাস আচ্ছা আচ্ছা মোৰ আমলাপতি আমলাপতি দুজনে একেলগে কিবা কৰি আছে অন তেও এমসি চাকৰি চাকৰি কৰি আছে আচ্ছা আৰু আপুনি পিডব্লিউডি পিডব্লিউডি ডিব্ৰুগড় আচ্ছা আচ্ছা ঠিক আছে ঠিক আছে ভাল ফ্রেন্ডস দেখিলে নহয় ইমান লেটৰা হৈ যায় পৰিবেক্তু বিশেষকে উপায়ো নাই এতিয়া আমি জানিবা খালু অকল সকলোৱে নহয় আমি ইয়াত পিকনিক খাও ময়ো খাইছো যেহেতু খাই যাও ইয়াত সাফা কেনেকে কৰিম যেহেতু জলাই দিবও নোৱাৰি জলাই দিলে পলিউশন হ'ব হেতু বেয়া গোটেই লেটৰা হৈ যায় তো হেতু কাৰণে মই নিজে ভাবিছো তো আপোনালোকক জনাব বিচাৰিছো যে ডিব্ৰুগড়ৰ অকল ডিব্ৰুগড়ৰে নহয় সকলো জেগাতে সাফ সাফাই কৰাৰ এটা বিভাগ থাকে মই ৰিকুৱেষ্ট কৰিছো যে সেই বিভাগটোলে মই সেই ৰিকুৱেষ্ট কৰিছো যে সেই বিভাগটোলে যেন তেওঁলোকে এই পিকনিক টাইমত যোনখিনি সময় আমি বছৰৰ শেষত যোনটো পিকনিক ষ্টাৰ্ট কৰোঁ সেই পিকনিকৰ সময়ত যেন ইয়াত আহি সকলোৱে চাফ কৰে চাফ কৰি দিয়েহি নহ'লে এই জেগাখিনিতে যেন এটা এটা ডাষ্টবিন দি দিয়ে তে সেইটো যদি ডাষ্টবিন দি দিয়ে তেতিয়া মানুহে পিকনিক কৰিবলৈ ভাল হ'ব আৰু জেগাখিনিও চাফ হৈ থাকিব আৰু আমাৰ ওচৰে পাঁজৰ পৰিৱেশটোও ভাল হ'ব আৰু ওচৰে পাঁজৰ যোনবোৰ মানুহ আছে তেওঁলোকেও ভাল পাব এতিয়া চাওক আইথানৰ নিচিনা জেগা এডোখৰত ইফালে আমি আইথানত চাকি জ্বলাওঁ আহি পেলাই ইয়াতে পিকনিক খাই চাওক চাকি জ্বলাইহি ইয়াতে পিকনিক খাইছে কিন্তু ইমান লেতেৰা যিহেতু মনটো ভাল নালাগে তো সেইকাৰণে মই ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে আমাক সকলোকে গোটেই জেগাখিনিকে এনেকৈ সহায় কৰিব চাফ চাফাই ডিপাৰ্টমেণ্টটোৱে যদি আপোনালোকে মোৰ কথাখিনি সন্মতি দিছে তেতিয়াহ'লে এই ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰক যিমান আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কল আছে যিমান ৰিলেটিভ আছে যিমান লগৰ মানে যিমান আছে মানুহ সকলোকে শ্বেয়াৰ কৰক যেন এনেকৈ এনেকৈ গৈ আমাৰ চাফ চাফাই বিভাগত পাইগৈ আৰু যেন তেওঁলোকে মোৰ কথাখিনি শুনি যেন আৰম্ভ কৰিবলৈ ষ্টাৰ্ট কৰিব পাৰে তো সেইটোৱে আছিলে মোৰ কথা ভিডিঅ'টো যদি ভাল লাগে এটা লাইক কৰি দিব লগতে গম পাইছে শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো এতিয়ালৈকে যদি যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তো আজিলৈ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ টাটা বাই বাই নমস্কাৰ।